প্ৰথমে মই সংগীতাই আপোনালোক সকলোকে এটা নতুন ভিডিঅ'লৈ স্বাগতম জনালোঁ। আজি আপোনালোকৰ কাৰণে ওটছৰ এটা সহজ ৰেচিপি লৈ আহিছোঁ। সদায় যদি একে ধৰণৰ ওটছ খাই আমনি লাগে তেতিয়াহ'লে এনেকৈ বনাই খাব পাৰিব। একেবাৰে কম সময়তে বনাব পাৰি, লগতে খাবলৈও বিৰাট টেষ্টি হয়। আশা কৰিছোঁ ৰেচিপিটো চাই ভাল পাব। আহকচোন তেতিয়াহ'লে বেছি দেৰি নকৰোঁ, ভিডিঅ'টোৰ মাজলৈ আমি আগবাঢ়োঁ। ওটছৰ পেনকেক নাইবা নিমখীয়া পিঠা বনাবৰ কাৰণে ইয়াত মই চাহ খোৱা কাপৰ জোখেৰে একাপ ওটছ লৈছোঁ। ইয়াত মই নৰ্মেল ওটছটোৱে ব্যৱহাৰ কৰিছোঁ। এতিয়া ইয়াতে অলপ পানী যোগ কৰি দিছোঁ। এনেদৰে ওটছখিনি অলপ সময় তিয়াই থ'ব। প্ৰায় 10 পৰা 15 মিনিটমান সময় তিয়ালেই হৈ যাব। এইখিনি সময়তে ধুনীয়া কোমল হৈ পৰিব। এয়া মই 15 মিনিট সময় ওটছখিনি পানীত তিয়াই ৰাখিছিলোঁ। এতিয়া ভালদৰে কোমল হৈ গৈছে আৰু ফুলিও গ'ল, এয়া দেখিছে। এতিয়া ইয়াতে যোগ কৰিছোঁ এটা মিডিয়াম সাইজৰ পিঁয়াজ, এনেদৰে মিহি মিহিকৈ কাটি দিছোঁ। লগতে দিছোঁ এটা কেঁচা জলকীয়া নিজৰ হিচাপত দিব। লগতে আপোনালোকে ইয়াতে যিকোনো পাচলি মিহিকৈ কাটিও দিব পাৰে। অকণমান পদিনাৰ পাত এনেদৰে মিহিকৈ কাটি দিছোঁ, বা ধনিয়া পাতো দিব পাৰে। সোৱাদমতে নিমখ দিছোঁ। লগতে দিছোঁ সৰু চামুচেৰে আধা চামুচতকৈও কমকৈ হালধি গুড়ি, আধা চামুচতকৈও কমকৈ জিৰা গুড়ি আৰু ধনিয়া গুড়ি, লগতে অকণমান জলকীয়া গুড়িও দি দিছোঁ। এতিয়া গোটেইখিনি ভালদৰে মিহলাই লৈছোঁ। এতিয়া বাইণ্ডিঙৰ কাৰণে ইয়াতে দিছোঁ প্ৰায় ডাঙৰ চামুচেৰে 2 পৰা 3 চামুচমান বেচন। এয়া মই প্ৰথমে অকণমান দি লৈছোঁ, তাৰপিছতে মিহলাই চাই ল'ম। যদি দিবলগীয়া হয় তেতিয়াহ'লে আৰু অকণমান দিব লাগিব। এয়া মই গোটেইখিনি দি দিছোঁ। এনেদৰে অলপ দি পেলাই চাই ল'ব, বহুত বেছিও দিব নালাগে। একাপ ওটছৰ কাৰণে ডাঙৰ চামুচেৰে 3 চামুচমান বেচনেই যথেষ্ট হয়। এয়া মোৰ ভালদৰে মিহলাই লোৱা হৈ গ'ল। মিশ্ৰণটো বেছি ডাঠ যেন লগাত মই ইয়াতে প্ৰায় ডাঙৰ চামুচেৰে 1 চামুচমান পানী যোগ কৰি দিছোঁ। মিশ্ৰণটো খুব বেছি ডাঠো হ'ব নালাগিব আৰু একেবাৰে পাতলো নকৰিব। এই ধৰণৰ হ'লেই হৈ যাব। আনফালে গেছত টাৱা এখন পাতি দিছোঁ। টাৱাখন গৰম হোৱাত ইয়াতে সৰু চামুচেৰে 2 চামুচ ৰিফাইন তেল দিছোঁ, বা বাটাৰ নাইবা ঘিউ আপোনালোকে ব্যৱহাৰ কৰিব পাৰে। আৰু যদিহে ননষ্টিকৰ টাৱাত বনাইছে তেতিয়াহ'লে ইয়াতকৈও কমকৈ তেল দি পেলাই বনাব পাৰিব। এতিয়া তেলখিনি এনেদৰে স্প্ৰেড কৰি দিব আৰু ভালদৰে গৰম হ'বলৈ দিব। তেলখিনি ভালদৰে গৰম হোৱাত গেছৰ ফ্লেমটো একেবাৰে কমাই লৈছোঁ। তাৰপিছতে মিশ্ৰণখিনি এনেদৰে দিয়াৰ আগতে এবাৰ মিহলাই ল'ব। এতিয়া মাজত এনেদৰে অলপ মিশ্ৰণ দি ওপৰে ওপৰে বহলাই দিব। গেছৰ ফ্লেমটো কমাই ৰাখিব আৰু কম জুইতে ভালদৰে সিজিবলৈ দিব। যেতিয়া এটা ছাইড ভালকৈ সিজি উঠিব তেতিয়াহে লুটিয়াই দিব। কেঁচা হৈ থকা অৱস্থাত যদি লুটিয়াই দিয়ে তেতিয়াহ'লে ভাগি যাব। এয়া মই এটা ছাইড অলপ দেৰি সিজাই লোৱাৰ পিছত দেখিছে লুটিয়াই দিছোঁ আৰু খুব ধুনীয়া ৰং এটা আহিছে। এতিয়া এইটো ছাইডো ভালদৰে সিজিবলৈ দিম। এনেদৰে ৰঙচুৱা হোৱালৈকে ভালদৰে ভাজি ল'ব আৰু মাজে মাজে ইলুটি শিলুটি কৰি থাকিব। এয়া মোৰ এখন পিঠা ভাজি লোৱা হৈ গ'ল। এতিয়া একে পদ্ধতিৰে বাকীখিনিও বনাই ল'ম। এয়া মোৰ ওটছৰ পেনকেক কেইখন বনাই লোৱা হৈ গ'ল আৰু অকণমান টমেটো চচৰ সৈতে পৰিৱেশন কৰিছোঁ, বা চাহৰ লগত খায়ো ভাল লাগে। আপোনালোকে এই ৰেচিপিটো টিফিনৰ কাৰণেও বনাব পাৰে। খায়ো ভাল লাগে, লগতে হেল্ডিও হয়। আশা কৰিছোঁ ৰেচিপিটো চাই ভাল পালে। যদি ভাল পালে ভিডিঅ'টোত লাইক কৰিব, লগতে শ্বেয়াৰ কৰিব। যিসকলে চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই, ছাবস্ক্ৰাইব কৰি ল'ব আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি ৰাখিব, যাতে আহিবলগীয়া ভিডিঅ'ৰ ন'টিফিকেশ্যনবোৰ আপুনি পাই থাকে। আকৌ এটা নতুন ৰেচিপিৰ সৈতে সোনকালে লগ পাম। ভিডিঅ'টো চোৱাৰ কাৰণে বহুত বহুত ধন্যবাদ।